ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এতিয়া মই এটা বস্তু আনিলোঁ, এয়া চাওক। এতিয়া এয়া খাম পুৰা জলকীয়াৰ লগত, কেঁচা জলকীয়া বিন্দাছ। তো চাই থাকক ভিডিঅ'টো, লৈ আনিলো। এতিয়া এয়া ধুই মেলি লৈ আনোগৈ। এতিয়া চাওক, মই এইবিলাক ধুই মেলি এতিয়া চাফা কৰি ল'ম, অলপ পানী ধুই মেলি লওঁ। তাৰপৰা আৰু মিন্দাছ গৈ খামগৈ আৰু। ভোট জলকীয়া আছে, ভোট জলকীয়াৰ লগত। তো চাই থাকক ভিডিঅ'টো। আপোনালোকে নগা টেঙা খাই পাইছেনে জনাবচোন, আৰু আপোনালোকে নগা টেঙা চিনি পায়নে কমেণ্টত জনাব, খাই পাইছেনে কেনেকুৱা লাগে জনাবচোন। এইটো এতিয়া বিহু বহাগৰ বতৰত মানুহে খাই এতিয়া খাবলৈ হয় মানে। চাই থাকক ভিডিঅ'টো। মই কিন্তু নগা টেঙা খাই বহুত ভাল পাওঁ, কিন্তু আপোনালোকে ভাল পায় নে জনাবচোন কমেণ্টত। তো আপোনালোকে এইবিলাক আচাৰ বনায়ো থ'ব পাৰে, আচাৰ বনাই থ'লে বহুত ভাল লাগে খাই। আপোনালোকে জলকীয়াৰ লগত আচাৰ বনাই থ'বচোন, ক'ৰবাত যদি পায় আপোনালোকৰ গাঁৱৰ ফালে ক'ৰবাত যদি পায় কিনি আনি পিনে আচাৰ বনাই থাকোঁ। আচাৰ বনালে বহুত ভাল লাগে খাই, নগা টেঙা এইবিলাক আৰু কেঁচাই খাই ভাল লাগে। এইবিলাক জলকীয়াৰ লগত বহুত ভাল লাগে, একদম মজা আৰু তামাম। তো খাই যাওঁ আপোনালোকে। তো এতিয়া ধুই হৈ গ'ল, এতিয়া এইবিলাক ধুই ল'লোঁ, ধুই মেলি এতিয়া লৈ আনিলোঁ। তো এতিয়া তাৰপৰা খাম আৰু। তো ভিতৰত বহি লৈছোঁ। তো ফেৰ এতিয়া টেঙা আনিলোঁ, এইবোৰ নগা টেঙা বুলি কয়, নগা টেঙা। তো আপোনালোকে খাই পাইছেনে কমেণ্টত জনাবচোন। এতিয়া এইবিলাক খাবলৈ হৈ গ'ল। তো মই ওচৰৰ পৰা কিনি আনিলোঁগৈ, 40 টকা 1 কেজি, 40 টকা কেজি নহয়, চৰি, আধা কেজি 40 টকা, 1 কিলো 80 টকা কেজি লৈছিলে। তো মই আধা কেজি আনিছোঁ 40 টকা দি। তাৰপৰা এতিয়া এই ভোট জলকীয়া নিমখ পূৰা খাম এতিয়া তামাম। আহ মজা। এয়া জ্বলা লগাই পূৰা খাই আছোঁ, মজা লাগিছে। বহুত দিনৰ মই টেঙা খাইছোঁ, নগা টেঙা বহুত মজা লাগে খাই। খাব নেকি, আহি যাওক। তো এনেই অলপ দেখাওঁ বুলি ভাবিলোঁ আপোনালোকক, তো দেখাই দিলোঁ। তো আজিলৈ ভিডিঅ' বাই বাই, ইমানতে সামৰণি। যিসকলে মোৰ চেনেললৈ নতুনকৈ তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, কাৰণ নাপাৰিব। আকৌ এটা নিউজত লগ পাই আছোঁ। তো আজিলৈ বেছি দীঘলীয়া নকৰোঁ, তো বাই বাই।